এটি মৃত্যু ঘণ্টা বাজিছে নামরূপ সাৰ কাৰখানাৰ গভীৰ সংকটত। নামরূপ সাৰ কাৰখানা প্ৰথম আৰু দ্বিতীয়টো গোট বন্ধ হৈ পৰা সাৰ কাৰখানাটোৰ এতিয়া তৃতীয় গোটটো বন্ধ হৈ পৰাত অন্ধকাৰ দিশে গতি কৰিছে উদ্যোগটোৰ ভৱিষ্যত। আনকি সাৰ উৎপাদন বন্ধ হৈ থকাৰ সুযোগ গ্ৰহণ কৰি এতিয়া এচাম অসাধু ব্যৱসায়ীয়ে অধিক দামত বিক্ৰী কৰিব ধৰিছে সাৰ। এতিয়া বন্ধৰ দিশে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সাৰ উদ্যোগটো তিল তিলকৈ মৃত্যুমুখলৈ গতি কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সাৰ উদ্যোগ নামৰূপ সাৰ কাৰখানা হয় অচিৰে সাৰ কাৰখানাটোৰ চতুৰ্থ গোট স্থাপন নকৰিলে নগাঁও আৰু কাছাৰ কাগজ কলৰ দৰে অচলাৱস্থাৰ সৃষ্টি হ'ব সাৰ উদ্যোগটোৰ, এই শংকা এতিয়া অসমৰ জনসাধাৰণৰ। উল্লেখযোগ্য যে নামৰূপ সাৰ কাৰখানাৰ এক নম্বৰ গোট বন্ধ হৈ যোৱাৰ পিছৰে পৰা দ্বিতীয় আৰু তৃতীয় গোটটোৱে বছৰি 3 লাখ মেট্ৰিক টন সাৰ উৎপাদন কৰি উত্তৰ পূবৰ লগতে বিহাৰ, পশ্চিমবংগ, ঝাৰখণ্ড আদি ৰাজ্যত অন্যান্য সাৰ উদ্যোগৰ তুলনাত কম মূল্যত সাৰ বিক্ৰী কৰি অহা উদ্যোগটোৰ দ্বিতীয়টো গোটটোৰো আয়ুসকাল উকলি যোৱাত বন্ধ হৈ পৰে দ্বিতীয় গোটটো। একেদৰে আয়ুসকাল উকলি যোৱা তৃতীয় গোটটো কাৰিকৰীৰ বিজুতি ঘটি বন্ধ হৈ পৰাত এতিয়া অন্ধকাৰ দিশে গতি কৰিছে উদ্যোগটোৰ ভৱিষ্যত। আনকি তৃতীয় গোটটো বন্ধ হৈ থকাৰ সুযোগ গ্ৰহণ কৰি এচাম অসাধু ব্যৱসায়ীয়ে অধিক দামত বিক্ৰী কৰিছে সাৰ, যাৰ ফলশ্ৰুতিত খেতিৰ এই ভৰপক সময়ছোৱাত এতিয়া বিপাঙত পৰিছে কাষৰীয়া খেতিয়কসকল। উত্তৰ এতিয়া প্ৰডাকশ্যনৰ সময় এই বৰ্তমান সময়ত ইউৰিয়াৰ আটাইতকৈ বেছি প্ৰয়োজন আছে। বাগানসমূহত কেঁচাপাতৰ উৎপাদন হৈছে, খেতি বাতিৰ সময় আহিছে, আৰু এই যিটো সময়ত অসমত ৰাসায়নিক সাৰৰ প্ৰয়োজন আহে আৰু সেই সময়টোতে অসমত ৰাসায়নিক সাৰৰ নাটনি হয় আৰু ইয়াত বৃহৎ ইউৰিয়াৰ এখন কলা বজাৰ হ'বলৈ আমি দেখা পাওঁ। আৰু 270 টকা ইউৰিয়াৰ বেগৰ দাম 500 পৰা 700 টকা দাম পৰ্যায়ত হয় আৰু বৰ্তমানো সেইটো পৰিৱেশে ইয়াত সৃষ্টি হৈছে। গতিকে এইসমূহ সমস্যা দূৰ কৰিবৰ কাৰণে একমাত্ৰ উপায় আছে যে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপন হ'ব লাগে। 1969, 1975 আৰু 1988 চনত স্থাপন হোৱা প্ৰথম, দ্বিতীয় আৰু তৃতীয় গোটকেইটাই উৎপাদন ক্ষমতা হেৰুৱাই পেলোৱাত এতিয়া স্বাভাৱিকতে প্ৰয়োজন হৈছে চতুৰ্থ গোটটোৰ নিৰ্মাণ কাৰ্য। এতিয়া প্ৰশ্ন হয়, অসমৰ অন্য কাগজ কল দুটাৰ দৰেই নামৰূপ সাৰ কাৰখানাৰ অৱস্থা হৈ পৰে তাৰ বাবে কিন্তু দায়ী হ'ব একমাত্ৰ চৰকাৰখনেই। আনকি তেতিয়া জবাবদিহি হ'ব লাগিব সাংসদ তথা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়েও। এটা বৃহৎ উদ্যোগ ব্যক্তিগত খণ্ডক গতাবলৈ চৰকাৰৰ এয়া কুটিল ষড়যন্ত্ৰ নেকি, নে এয়া চৰকাৰৰ এক সুবাদলা নীতি, সেয়া হয়তো আগন্তুক সময়তে সকলো স্পষ্ট হ'ব। ৰাজনীতিত উদ্যোগসমূহক এনেকৈ মৃত্যুমুখলৈ তিল তিলকৈ ঠেলি দিয়ে, উদ্যোগসমূহ বন্ধ কৰাৰ, ৰাজহুৱা খণ্ডৰ উদ্যোগসমূহ বন্ধ কৰাৰ ষড়যন্ত্ৰ ৰচনা হৈ আছে। কাগজ কলসমূহৰ যি দুৰ্গতি হ'ল, বৰ্তমান সময়ত যি অৱস্থালৈ গৈছে, তেওঁলোকক স্কেপ কৰিবলৈ দিয়া হৈছে, সেইসমূহ কথা আমি দেখিবলৈ পাইছোঁ। আৰু নামৰূপ সাৰ কাৰখানাৰো এটা উদাহৰণ আছে। ইয়াৰ প্ৰথম যিটো গোট আছিল, যিটো ঐতিহাসিক গোট আছিল, এছিয়াৰ ভিতৰতে আটাইতকৈ ডাঙৰ গেছ বেছ ইউৰিয়া প্লাণ্ট আছিল। সেই ইউৰিয়া প্লাণ্টটো ঐতিহাসিক আছিল, ৰাইজৰ বাবে সংৰক্ষণ কৰিব লাগিছিল, কিন্তু যেতিয়াই তাৰ উৎপাদন বন্ধ হ'ল তেতিয়াই সেই উদ্যোগটো স্কেপ কৰি দিয়া হ'ল। আৰু আমাৰ আজি সন্দেহ হৈছে যে এই পুৰণা যিটো প্লাণ্ট আছে, প্লাণ্ট দুটা, 2 নম্বৰ আৰু 3 নম্বৰ যি দুটা গোট আছে, ইহঁতো যদি উৎপাদন বন্ধ কৰি দিয়ে আৰু নিজৰ মেৰামতি নিজে কৰি ল'ব পৰাকৈ BVFCLৰ ওচৰত ধন নাথাকেগৈ, তেনেহ'লে অতি কম সময়ৰ ভিতৰত চৰকাৰে এই প্লাণ্টকেইটাও তেওঁলোকে স্কেপ কৰি দিব বুলি আমাৰ সন্দেহ প্ৰকাশ হৈছে। গতিকে আজি আমি চৰকাৰক স্পষ্ট ভাষাৰে দাবী জনাইছোঁ, নামৰূপ সাৰ কাৰখানা চতুৰ্থ গোট নামৰূপবাসীৰ দাবী নহয়, কেৱল দাবী নহয়, ই আমাৰ আবেগ হয়, অসমবাসীৰ প্ৰাপ্য হয়, এই প্ৰাপ্য প্ৰদান কৰিব লাগে। নিউজ ডেস্ক ৰিপৰ্ট, দেশৰ খবৰ, অসম।